ব্যক্তিগৰাকী। মহাকাশলৈ যোৱা বিশ্বৰ 128 সংখ্যক আৰু প্ৰথমগৰাকী ভাৰতীয়। মহাকাশ অন্বেষণৰ ইতিহাসত যাৰ আছে গুৰুত্বপূৰ্ণ ভূমিকা। এতিয়া কত আৰু কেনেকৈ আছে ৰাকেশ শৰ্মা? আজি ভাৰতে ৰচিলে ইতিহাস। চন্দ্ৰৰ বুকুত চন্দ্ৰযান 3ৰ সফল অৱতৰণ হ'ল। আজি দেশে মনত পেলাইছে প্ৰথমজন মহাকাশলৈ গৈছিল। ভাৰতীয় বায়ুসেনাৰ এগৰাকী প্ৰাক্তন পাইলটে ভাৰতৰ মহাকাশ অন্বেষণৰ ইতিহাসত এক গুৰুত্বপূৰ্ণ স্থান দখল কৰিবলৈ সক্ষম হৈছে। কেতিয়াবা ভাবি চাইছেনে তেওঁ এতিয়া ক'ত আছে? 1923 চনৰ জুলাই মাহত ইণ্টাৰনেটত ৰাকেশ শৰ্মাৰ এখন আলোকচিত্ৰ প্ৰকাশ পাইছিল। তামিলনাডুৰ এখন গাঁৱত তেওঁ সাধাৰণ জীৱন যাপনৰ কথা তেতিয়াই পোহৰ দিয়ে। খবৰ অনুসৰি ৰাকেশ শৰ্মা আৰু তেওঁ পত্নী মধুৱে কুনুৰত এখন সাধাৰণ পৰিৱেশত অতি সাধাৰণভাৱে বাস কৰিছে। কেতিয়াও কোনো কথাক লৈ অহংকাৰ নকৰা ৰাকেশ শৰ্মাৰ খবৰ এতিয়া আন কোনেও নোলোৱা হৈছে। সেয়ে তামিলনাডুৰ গাঁওখনতে সাধাৰণভাৱে জীৱন কটাইছে ৰাকেশ শৰ্মাই। 2021 চনত শৰ্মাই বাংগালুৰুস্থিত কোম্পানী কেডিলা লেবৰ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। মহাকাশচাৰী বাছনি কাৰ্যসূচীৰ তত্বাৱধানত থকা ইছৰোৰ ৰাষ্ট্ৰীয় গণযান অভিযানৰ উপদেষ্টা পৰিষদৰ মুখ্য ব্যক্তি আছিল শৰ্মা। ভাৰতীয় সামৰিক বাহিনীৰ প্ৰাক্তন পাইলট আৰু মহাকাশচাৰী ৰাকেশ শৰ্মাই 1984 চনত মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় হিচাপে ইতিহাসত তেওঁৰ নাম লিপিবদ্ধ কৰিছিল। এই স্মৰণীয় সাফল্যৰ আগতে তেওঁ 1970 চনত ভাৰতীয় বায়ুসেনাৰ পাইলট হিচাপে যোগদান কৰিছিল। যদিও বহু ভাৰতীয়ই বিগত দশকবোৰত মহাকাশলৈ যাত্ৰা কৰিছে, তেওঁলোক ভাৰতীয় স্থায়ী বাসিন্দা নাছিল। প্ৰায় এক দশকৰ পাছত 1982 চনত শৰ্মাই ছোভিয়েট ভাৰতীয় মহাকাশ অভিযানৰ মহাকাশচাৰী হিচাপে অন্তৰ্ভুক্ত হৈছিল। 1984 চনৰ 3 এপ্ৰিলত ৰাকেশ শৰ্মাই দুজন ছোভিয়েট মহাকাশচাৰীৰ সৈতে ছয়ুজ T-11ত মহাকাশলৈ যাত্ৰা কৰিছিল। মহাকাশত তেওঁৰ খোজো কাঢ়িছিল। ভাৰতৰ মহাকাশ গৱেষণাত তেওঁ গুৰুত্বপূৰ্ণ ভূমিকা থকা স্বত্বেও আজি এখন গাঁৱত সাধাৰণভাৱে বসবাস কৰিছে এইগৰাকী মহাকাশচাৰীয়ে। আৰু আজি দিনটোৰ বিশেষ খবৰ হিচাপে তথা ভাৰতে যি ইতিহাস ৰচিছে, চন্দ্ৰৰ বুকুত চন্দ্ৰযান 3ৰ যি সফল অৱতৰণ হৈছে আৰু তাৰ পাছত আজি সমগ্ৰ দেশে মনত পেলাইছে এইগৰাকী ভাৰতীয় মহাকাশচাৰী ৰাকেশ শৰ্মা। মহাকাশলৈ যোৱা 128 সংখ্যক ব্যক্তি আৰু প্ৰথমজন ভাৰতীয় ৰাকেশ শৰ্মা। 25 বছৰ বয়সত এয়াৰফৰ্চৰ শ্ৰেষ্ঠ পাইলট হিচাপে পৰিগণিত হয় ৰাকেশ শৰ্মা। 1982 চনত 2000ৰো অধিক যুঁজাৰু পাইলটৰ পৰীক্ষাৰ অন্তত মহাকাশ ভৱনৰ বাবে নিৰ্বাচিত হৈছিল ৰাকেশ শৰ্মা। তেওঁৰ উপৰিও ৰবিশ মালহোত্ৰাকো নিৰ্বাচিত কৰি দুয়োকে ৰাছিয়াত প্ৰশিক্ষণৰ বাবে প্ৰেৰণ কৰা হৈছিল। ইছৰো আৰু ছোভিয়েট ইউনিয়ন বৰ্তমান ৰাছিয়াৰ যৌথ অভিযানত ৰাকেশ শৰ্মাই 1984